নমস্কার ফ্রেন্ডস, বহুত বহুত স্বাগতম জানাইছো আপোনালোকক আমাৰ ইউটিউব চেনেল প্ৰত্যাহ্বানলৈ। ফ্ৰেণ্ডছ, আজি আমি কথা পাতিম ডিম্পু বৰুৱাৰ দমৰ বিষয়ে। হয় ফ্ৰেণ্ডছ, নিশ্চয় আপোনালোকে ইতিমধ্যে চল্লু ভাদ্যম দেখা পাইছে, কিন্তু আজি আমি আপোনালোকক দেখাম ডিম্পু কা দম। ফ্ৰেণ্ডছ, আপোনালোকে যদি ডিম্পুৰ লাষ্ট ব্লগটো চাইছে তেতিয়াহ'লে নিশ্চয়কৈ গম পাইছে যে ডিম্পুৱে ৰিচেণ্টলি তেওঁৰ ছটা ফ্ৰেণ্ড জ্ঞানদীপৰ ঘৰলৈ যায়। তাতে ডিম্পুৱে জ্ঞানদীপ আৰু তেওঁৰ ফেমিলিৰ লগত যথেষ্ট সুন্দৰ সময় অতিবাহিত কৰে। ডিম্পুৱে জ্ঞানদীপক এটা নতুন ইউটিউব চেনেল খুলি দিয়ে আৰু সকলোকে জ্ঞানদীপৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আহ্বান জনায়। ভাত দিছে, মাংস, মাছ, পাত, ভেদাইলতা। ভাত চাত খালো, মানে খুব ভাল লাগিছে যে সৰু লৰা ছোৱালীখিনি মোক অনুসৰণ কৰে। মাকক দেখাই দিছো, এয়া হৈছে জ্ঞানদীপৰ মাক। নমস্কাৰ। আৰু এয়া বায়েক। নমস্কাৰ। কি আৰু তোমাৰ ভিডিঅ' বিলাক মোবাইলত চাই থাকি তেনেকে কৰি এতিয়া এয়া হৈছে। আৰু এতিয়া লাহেকৈ ঘৰত যাব লাগে, কিন্তু এটা কথা, আপোনালোকে জ্ঞানদীপৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আগৰ ইউটিউব চেনেলটো বন্ধ হৈ গ'ল ন, এতিয়া নতুনকে খুলিছে আজি মই খুলি দিছো। তো এই ভিডিঅ'টোৰ তাৰ ডিচক্ৰিপশ্যনত লিংকটো আছে, ছাবস্ক্ৰাইব কৰক। আৰু হেৰষ্ট আৰু এয়া চাওক, ডিম্পুৱে তেওঁৰ ভিডিঅ'টো আপলোড কৰাৰ 24 ঘণ্টা পূৰ্ণ নহওঁতে জ্ঞানদীপ ব্লগছ নামৰ চেনেলটোৱে কিমান ছাবস্ক্ৰাইবাৰ আৰু কিমান ভিউজ পাবলৈ সক্ষম হৈছে। চ' ফ্ৰেণ্ডছ, সেয়া কৈছোঁ আমি ডিম্পু বৰুৱাৰ দম বা পাৱাৰৰ বিষয়ে। বাৰু ফ্ৰেণ্ডছ, যিয়ে নহওক, এই জ্ঞানদীপ বলা সৰু ল'ৰাটো বহুত কিউট আৰু টেলেণ্টেড হয়। আৰু আপোনালোকেও যদি এতিয়ালৈ জ্ঞানদীপৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে জ্ঞানদীপ ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু সেই কণমানিটোক ছাপোৰ্ট কৰক। নেক্সট খবৰটো হৈছে প্ৰাক্সিনী এৱাৰ্ডছৰ বিষয়ে। হয় ফ্ৰেণ্ডছ, প্ৰতি বছৰৰ দৰে এইবাৰো প্ৰাক্সিনী এৱাৰ্ড অনুষ্ঠিত হ'ব যথেষ্ট সুন্দৰকৈ। জানিব পৰা মতে এইবাৰ প্ৰাক্সিনী এৱাৰ্ডছ অনুষ্ঠিত হ'ব 30 জানুৱাৰীত গুৱাহাটীৰ ওচৰৰ নৰ্মালত অৱস্থিত USTM ইনষ্টিটিউটৰ প্ৰেক্ষাগৃহত। নেক্সট খবৰটো হৈছে অসমীয়া অভিনেত্ৰী প্ৰিয়ংকা বৈশ্যৰ বিষয়ে। প্ৰিয়ংকা বৈশ্যই ৰিচেণ্টলি তেওঁৰ ইনষ্টাগ্ৰাম হেণ্ডেলত শ্বেয়াৰ কৰে এখন ফটো তেওঁৰ আপকামিং প্ৰজেক্টৰ। জানিব পৰা মতে এইটো এটা মিউজিক ভিডিঅ' হ'ব আৰু মিউজিক ভিডিঅ'টোত কণ্ঠদান কৰিব অসমৰ জনপ্ৰিয় ছিংগাৰ ৰেত্ৰিচা। এতিয়া আমি কথা পাতিম আই লাভ ট্ৰেভেল এণ্ড ফুডছৰ বিকাশ ছেত্ৰীৰ বিষয়ে। হয় ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় গম পায় যে বিকাশে যোৱা কিছুদিনৰ পৰা অল ইণ্ডিয়া বাইক ৰাইড কৰি আছিল। শেহতীয়াভাৱে তেওঁ পাঞ্জাৱত আছিল আৰু এতিয়া তেওঁ ৰাইড কমপ্লিট কৰি এক দুদিনৰ ভিতৰতে অসমলৈ ঘূৰি আহিব বুলি এটা ইনষ্টাগ্ৰাম পষ্টৰ দ্বাৰা জানিবলৈ দিয়ে। ফ্ৰেণ্ডছ, এই ভিডিঅ'ত বাছ ইমানেই। থেংক ইউ ফৰ ৱাচিং। বাই বাই।